নমস্কাৰ, মই ভাস্কৰ জ্যোতি বৰা আপোনালোক সকলোকে আঁৰৰ কথালৈ স্বাগতম জনাইছোঁ। অসমৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচনক লৈ ৰাজ্যৰ ৰাজনীতিত বহুবোৰ দিশ স্পষ্ট হৈ পৰিছে। এই উপনিৰ্বাচনৰ আটাইকেইটা সমষ্টিৰ নিৰ্বাচনী প্ৰেক্ষাপট বেলেগ, আৰু বিশেষকৈ বিহালীক কেন্দ্ৰ কৰি বিৰোধী শিবিৰত যি অচলাৱস্থাৰ সৃষ্টি হৈছে, বিৰোধী শিবিৰৰ ৰাজনৈতিক জটিলতা ই পৰিস্ফুট কৰিছে। বিহালীৰ পৰিস্থিতি সঁচাকৈ জটিল হৈ আছে। বিৰোধীৰ কাৰণে সমষ্টিটো CPI এমএলক এৰি দিবনে, কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব, তাক লৈ চলা জল্পনা কল্পনাই বিৰোধী শিবিৰৰ মাজত থকা মতানৈক্যক অধিক স্পষ্ট কৰি দিছে। তাৰ বাহিৰে আজি আমি আঁৰৰ কথাত বিশেষ দুটা সমষ্টিৰ বিষয়ে কিছু বিশ্লেষণ কৰাৰ চেষ্টা কৰিম। বঙাইগাঁও বিধানসভা সমষ্টি আৰু ছিডলি বিধানসভা সমষ্টি। বঙাইগাঁও বিধানসভা সমষ্টি সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ থকা সমষ্টি। বঙাইগাঁও সমষ্টিত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰি বঙাইগাঁও জিলা অগপত বিদ্ৰোহ হৈছে। সেই বিদ্ৰোহ তীব্ৰ আপত্তিৰ পিছতো কেন্দ্ৰীয় নেতৃত্বই দীপ্তিময়ী চৌধুৰীকে প্ৰাৰ্থী হিচাপে ঘোষণা কৰিলে। তাৰ লগে লগে বঙাইগাঁও নিৰ্বাচনী প্ৰেক্ষাপট বহু দিশৰ পৰা এইবাৰ পূৰ্বতকৈ কিমান দূৰ পৃথক হ'ব সেয়া চাবলগীয়া কথা হৈ পৰিছে। বঙাইগাঁও 1985 চনৰ পৰা অসম গণ পৰিষদৰ শক্তিশালী দুৰ্গ। অসম গণ পৰিষদৰ অতি বেয়া দিনতো ফণীভূষণ চৌধুৰীয়ে বৃহৎ ভোটৰ ব্যৱধানত সমষ্টিটোৰ পৰা জয়লাভ কৰি আহিছে। ফণীভূষণ চৌধুৰী লোকসভালৈ নিৰ্বাচিত হোৱাৰ পাছত অনুষ্ঠিত হোৱা বিধানসভা নিৰ্বাচনত তেওঁৰ পত্নী দীপ্তিময়ী চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰি জিলা অগপৰ সাধাৰণ সম্পাদক শৈলেন চৰকাৰ আৰু সভাপতি বিজয় সিংহকে ধৰি 38গৰাকী বিষয়ববীয়াৰ পদত্যাগ, তেওঁলোকৰ বিৰোধিতা আৰু সমষ্টিটোত অগপৰ ভিন্ন স্তৰ কৰ্মীৰ মাজত হোৱা প্ৰতিক্ৰিয়াৰ পাছতো ফণীভূষণ চৌধুৰী আৰু কেন্দ্ৰীয় নেতৃত্বই দীপ্তিময়ী চৌধুৰীৰ প্ৰাৰ্থিত্বক অনুমোদন জনালে। কাৰণ সকলোৱে জানে, যদিও ফণীভূষণ চৌধুৰীয়ে আজিও কৈ আছে যে টিকট দিয়াৰ ক্ষেত্ৰত তেওঁৰ কোনো ভূমিকা নাই, বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ সিদ্ধান্ত অবিহনে বঙাইগাঁও অগপত গছৰ পাত এটাও নলৰে, সেই কথা সকলোৱে জানে। অৰ্থাৎ ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কৰাৰ যি অভিযোগ উঠিছে, সেই অভিযোগ অসম গণ পৰিষদ ত্যাগ কৰি যোৱা লোকসকলে উত্থাপন কৰিছে, সঁচা কথা। কিন্তু কিহৰ কাৰণে ফণীভূষণ চৌধুৰী বঙাইগাঁও অগপত ইমান অপৰিহাৰ্য, আৰু কেনেকৈ তেওঁৰ পত্নীক প্ৰাৰ্থিত্ব দিয়াই জয়ী কৰাই অনাৰ আত্মবিশ্বাস আছে? কাৰণ বঙাইগাঁও অসম গণ পৰিষদত ফণীভূষণ চৌধুৰীৰ প্ৰভাৱ অখণ্ড, তাক কোনো অস্বীকাৰ কৰিব নোৱাৰে। হয় বৰ্তমান অসম গণ পৰিষদ ত্যাগ কৰি যোৱা জিলা সাধাৰণ সম্পাদক শৈলেন চৰকাৰ ফণীভূষণ চৌধুৰীৰ ঘনিষ্ঠ বন্ধু আছিলে। শৈলেন চৰকাৰ সুদীৰ্ঘ দিন অসম গণ পৰিষদৰ জিলা কমিটিৰ নেতৃত্বত আছিলে। আনকি শৈলেন চৰকাৰে দাবী কৰিছে যে 1985 চনত ফণীভূষণ চৌধুৰীক টিকট দিব লাগে বুলি বঙাইগাঁও অগপৰ মাজত সজোৰে উত্থাপন কৰা ব্যক্তিগৰাকী তেওঁ আছিলে বুলি তেওঁ উল্লেখ কৰিছে। সেয়া পৃথক কথা। কিন্তু আজিৰ নিৰ্বাচনী প্ৰেক্ষাপটত যদি চোৱা যায়, দীপ্তিময়ী চৌধুৰী বনাম কংগ্ৰেছৰ প্ৰাৰ্থী ব্ৰজেনজিৎ সিংহৰ যুঁজ হ'ব। ব্ৰজেনজিৎ সিংহ কংগ্ৰেছত যোগদান কৰা বেছিদিন হোৱা নাই। ব্ৰজেনজিৎ সিংহ অসম আৰক্ষী সেৱা, তাৰপিছত ভাৰতীয় আৰক্ষী সেৱাৰ বিষয়া হিচাপে অৱসৰ গ্ৰহণ কৰাৰ পাছত প্ৰত্যক্ষ ৰাজনীতিলৈ আহিছে। তাৰ আগত তেওঁ সদৌ অসম ছাত্ৰ সন্থাৰ নেতা আছিলে, সদৌ অসম ছাত্ৰ সন্থাৰ আশাৰী নেতা আছিলে। তেওঁ বঙাইগাঁও অধিৱেশনত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক পদত প্ৰতিদ্বন্দ্বিতা কৰি ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ হাতত এটা ভোটৰ ব্যৱধানত পৰাস্ত হৈছিলে। অৰ্থাৎ ব্ৰজেনজিৎ সিংহৰ ৰাজনৈতিক আৰু সামাজিক জীৱন পৰিক্ৰমা সদৌ অসম ছাত্ৰ সন্থাৰ যদি তেওঁ সাধাৰণ সম্পাদক হ'লহেঁতেন, তেতিয়া বেলেগ দিশেৰে গতি কৰিলেহেঁতেন। তাৰ পাছত তেওঁ চৰকাৰী চাকৰিলৈ আহিলে। এতিয়া ব্ৰজেনজিৎ সিংহক লৈ ফণীভূষণ চৌধুৰী দুৰ্গত কংগ্ৰেছে আঘাত হানিব পাৰিবনে? ফণীভূষণ চৌধুৰী আৰু তেওঁৰ পৰিয়াল সুদীৰ্ঘ দিন অসম গণ পৰিষদ তথা সমষ্টিটোত ঘনিষ্ঠভাৱে জড়িত হৈ আছে, আৰু তাৰ বিপৰীতে ব্ৰজেনজিৎ সিংহৰ মূল সাৰথি হ'ব কংগ্ৰেছৰ সাংগঠনিক ভেটি। বঙাইগাঁও সমষ্টিত কংগ্ৰেছ সাংগঠনিকভাৱে দুৰ্বল। সুদীৰ্ঘ 8টা নিৰ্বাচনত কংগ্ৰেছে ধাৰাবাহিক বিপৰ্যয়ৰ মুখামুখি হৈছে। যোৱা লোকসভা নিৰ্বাচনতো যথেষ্ট পিছ পৰি আছে কংগ্ৰেছ। আৰু ব্ৰজেনজিৎ সিংহৰ ব্যক্তিগতভাৱে সমষ্টিটোত তেওঁৰ বিশেষ প্ৰভাৱ নাই। ব্যক্তিগত যোগাযোগৰ দিশৰ পৰাও ব্ৰজেনজিৎ সিংহ যথেষ্ট পিছ পৰি আছে। কাৰণ তেওঁ সুদীৰ্ঘ চাকৰি জীৱনত আমি পোৱা খবৰ অনুসৰি তেওঁ বঙাইগাঁও সমষ্টিবাসীৰ লগত
সু সম্পৰ্ক আছে। কিন্তু এজন ৰাজনীতি কৰিবলৈ অহা মানুহৰ আজিৰ দিনত যেনেদৰে ঘৰে ঘৰে সম্পৰ্ক গঢ়ি তুলিব লাগে সেয়া ব্ৰজেনজিৎ সিংহৰ যথেষ্ট কম, সেয়া স্বাভাৱিক কথা। ভাৰতীয় আৰক্ষী সেৱাৰ বিষয়া এগৰাকীয়ে তেওঁৰ সমষ্টি, তেওঁ ভৱিষ্যতে ৰাজনীতি কৰিবলগীয়া সমষ্টিৰ লগত তেনেকুৱা নিকট সম্পৰ্ক ৰক্ষা কৰি চলিব নোৱাৰে। আৰু তাৰ বিপৰীতে ফণীভূষণ চৌধুৰী আৰু তেওঁৰ পৰিয়ালৰ যি গাঁৱে ভূঞে চুকে কোণে যি নিবিড় সম্পৰ্ক, সেই সম্পৰ্কই দীপ্তিময়ী চৌধুৰীক যথেষ্ট শক্তিশালী অৱস্থানত ৰাখিছে। অসম গণ পৰিষদৰ শক্তিশালী গণসংগঠন আছে, যদিও বিজয় সিংহ শৈলেন চৰকাৰকে ধৰি 38গৰাকী বিষয়ববীয়াই পদত্যাগ কৰিছে। বহু আঞ্চলিক পদত্যাগ কৰা কেইবাখনো আঞ্চলিক কমিটিৰ সভাপতি সম্পাদকে পদত্যাগ কৰিছে, কিন্তু ফণীভূষণ চৌধুৰীৰ সমৰ্থক সেই কমিটিসমূহৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকল আছে। সেই দিশৰ পৰা ফণীভূষণ চৌধুৰীৰ পত্নী প্ৰত্যাহ্বানৰ সন্মুখীন যিদৰে হ'ব বুলি বহুমহলে ভাবিছে সেইদৰে নহয়। কাৰণ হয় ফণীভূষণ চৌধুৰীয়ে যিমান ভোটৰ বৃহৎ ভোটৰ ব্যৱধানত জয়লাভ কৰিছিলে তাৰ ভোটৰ ব্যৱধান হয়তো হ্ৰাস পাব পাৰে, বা শৈলেন চৰকাৰে নিৰ্দলীয় হৈ অসম গণ পৰিষদৰ কিমান ভোট ভাঙিব, শৈলেন চৰকাৰে অসন্তুষ্ট এটা মহলৰ ভোট নিশ্চিতকৈ ভাঙিব, কিন্তু বৃহৎ পৰিমাণৰ অসম গণ পৰিষদৰ ভোট ভঙাৰ সম্ভাৱনা এই উপনিৰ্বাচনত নাই। কাৰণ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি তেওঁ বৃহৎ সংখ্যক ভোট বিভাজন কৰিব নোৱাৰে, যে সেই কথা স্পষ্ট হৈ পৰিছে। ইয়াৰ মূল কাৰণ হৈছে বঙাইগাঁও জিলা গপত ফণীভূষণ চৌধুৰীৰ ব্যক্তিগত প্ৰভাৱ। তেওঁৰ ব্যক্তিগত প্ৰভাৱে শৈলেন চৰকাৰ ব্যক্তিগত প্ৰভাৱ, আৰু শৈলেন চৰকাৰ নীতিগত প্ৰশ্ন উত্থাপন কৰিছে পৰিয়ালতান্ত্ৰিক ৰাজনীতিৰ কথা, তাৰ মাজত ফণীভূষণ চৌধুৰীৰ সুদীৰ্ঘ দিনৰ ৰাজনৈতিক অভিজ্ঞতা, তাৰ মাজত কোন কিমান আগবাঢ়ি যায় সেয়া লক্ষণীয় হ'ব। অসম গণ পৰিষদৰ সমীকৰণত প্ৰভাৱ পেলাব কংগ্ৰেছে, কাৰণ কংগ্ৰেছে এবাৰ শক্তিশালীভাৱে সমষ্টিটোত অৱতীৰ্ণ হ'ব বিচাৰিছে বুলি কৈছে। হয় ব্ৰজেনজিৎ সিংহ এজন নিকা ভাৱমূৰ্তিৰ প্ৰাৰ্থী আৰু বঙাইগাঁৱৰ এজন সুযোগ্য সন্তান, কিন্তু ব্ৰজেনজিৎ সিংহৰ প্ৰাৰ্থিত্বক লৈ যেনেদৰে অসম গণ পৰিষদত দীপ্তিময়ী চৌধুৰীৰ প্ৰাৰ্থিত্বক লৈ অসন্তুষ্টি আছে, ব্ৰজেনজিৎ সিংহৰ প্ৰাৰ্থিত্বক লৈও কংগ্ৰেছত অসন্তুষ্টি আছে। কংগ্ৰেছৰ যুৱ নেতা জ্যোতিময় বৈশ্য প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিলে 2006 চনত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰা গিৰীশ বৰুৱা প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল, আৰু কংগ্ৰেছৰ বহু লোকে ব্ৰজেনজিৎ সিংহক প্ৰাৰ্থিত্ব দিয়াত আপত্তি তলে তলে আপত্তি এইকাৰণে কৰিছে যে তেওঁ দলীয় সংগঠনৰ লগত জড়িত নহয়, আনকি তেওঁ মণ্ডল আৰু ব্লক কংগ্ৰেছৰ বিষয়ববীয়াসকলৰ লগতে এতিয়ালৈকে পৰিচিত নহয়। তেনেকুৱা এজন লোকক প্ৰাৰ্থিত্ব দিলে অসম গণ পৰিষদৰ দুৰ্গত কংগ্ৰেছে শক্তিশালী আঘাত অনা সম্ভৱ নহয়। সেইকাৰণে কংগ্ৰেছৰ একাংশ ভোটৰ বিভাজন হ'ব, আৰু অসম গণ পৰিষদে ফণীভূষণ চৌধুৰীয়ে চেষ্টা কৰিব সেই ভোটৰ কিছু অংশ দীপ্তিময়ী চৌধুৰীলৈ অনা। কাৰণ বঙাইগাঁৱৰ ৰাজনীতিত যথেষ্ট বিচক্ষণতাৰে তেওঁ সমষ্টি নিৰ্বাচনী ৰাজনীতি কৰিব পাৰে ফণীভূষণ চৌধুৰীয়ে। শৈলেন চৰকাৰেও আশা কৰিছে কংগ্ৰেছৰ অসন্তুষ্ট ভোটাৰ, অসম গণ পৰিষদৰ অসন্তুষ্ট ভোটাৰে তেওঁক ভোট দিব, কিন্তু ব্ৰজেনজিৎ সিংহয়েও আশা কৰিছে অসম গণ পৰিষদৰ অসন্তুষ্ট ভোটাৰে শৈলেন চৰকাৰক ভোট দিয়াতকৈ কংগ্ৰেছক ভোট দিব, কাৰণ নিৰ্দলীয় শৈলেন চৰকাৰক দিয়াতকৈ তেওঁলোকে ব্ৰজেনজিৎ সিংহক ভোট দিব বুলি কংগ্ৰেছেও দাবী কৰি আহিছে। অৰ্থাৎ বঙাইগাঁৱত এইবাৰ দুইটা শিবিৰৰ অসন্তুষ্ট ভোটাৰে নিৰ্ণায়ক ভূমিকা পালন কৰিব বুলি বহুলোকে ক'ব বিচাৰিছে, যদিও আমাৰ দৃষ্টিত অসম গণ পৰিষদ তথা ফণীভূষণ চৌধুৰীৰ শক্তিশালী স্থিতিৰ বাবেই আজিৰ দিনটোত কিন্তু দীপ্তিময়ী চৌধুৰী যথেষ্ট শক্তিশালী অৱস্থানত আছে বঙাইগাঁও সমষ্টিত। আৰু ইয়াৰ পাছত ছিডলি সমষ্টি গুৰুত্বপূৰ্ণ। বি টি আৰৰ নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত ছিডলিৰ উপনিৰ্বাচন বি টি আৰৰ ৰাজনীতিত তাৎপৰ্যপূৰ্ণ। ছিডলি সমষ্টি প্ৰথমবাৰৰ বাবে ইউ পি পি এলৰ জয়ন্ত বসুমতাৰে দখল কৰিছিল। তাৰ আগৰ আটাইকেইটা নিৰ্বাচনতে বি পি এফৰ চন্দন ব্ৰহ্ম জয়ী হৈছিল, যদিও 2016 চনত চন্দন ব্ৰহ্ম পৰাস্ত হ'ব বুলি ধাৰণা কৰা হৈছিল। চন্দন ব্ৰহ্ম সেইবাৰ 8,000 ভোটৰ ব্যৱধানত জয়লাভ কৰিছিল, যোৱাবাৰ জয়ন্ত বসুমতাৰীৰ হাতত পৰাস্ত হৈছে। কিন্তু এইবাৰ 2021ৰ প্ৰেক্ষাপট ছিডলিত আছে নে নাই, 2021ত
সিডলিত UPPL বিজেপি মিত্রজোঁটৰ সপক্ষে যি বঁটা বলিছিলে তার এন্টিনকাম্বেন্সি এতিয়া বড়ভূমিত আহিছে। সিডলিও তার ব্যতিক্রম নহয়, কারণ বড়ভূমি রাজনীতিত UPPLৰ বিরুদ্ধে যি অধিষ্ঠান বিরোধী বঁটা বলিছে তার প্রভাব এই সিডলির উপনির্বাচনত পড়ব। আর সেই কারণে সিডলি সমষ্টিত BPFএ শক্তিশালীভাবে অবতীর্ণ হব বলে দাবি করেছে। হাগ্রামা মহিলারে দাবি করে আছে BPFএ সিডলি সমষ্টি পুনরুদ্ধার করব পারিব। UPPLএ প্রার্থী গড়ে দিয়েছে নির্মল কুমার ব্রহ্ম, BTRৰ প্রাক্তন পারিষদ আছিলে, UPPLৰ চিৰাং জিলা সমিতির সভাপতি। আর BPFএ দিছে শুদ্ধ বসুমতারী, শুদ্ধ বসুমতারী এজন শক্তিশালী প্রার্থী। অর্থাৎ সিডলিত প্রথমবারের বাবে দুইটা দলের নতুন প্রার্থীর মাজত প্রতিদ্বন্দ্বিতা হব। পরম্পরাগত নির্বাচনী যুঁজত যিসকলক দেখা গৈছিল এইবার সিডলিত দেখা পাওয়া না যাব। শেহতি এই মুহূর্তত অহা খবর মতে চন্দন ব্রহ্মই নির্দলীয়ভাবে প্রতিদ্বন্দ্বিতা করার সম্ভাবনা আছে। এতিয়া UPPLৰ বিরুদ্ধে হওয়া অধিষ্ঠান বিরোধী কারক সমূহে সিডলি সমষ্টিত কেনেদরে প্রভাব পেলার সম্ভাবনা আছে। আমি সিডলি যেহেতু সমষ্টি পুনর্নির্ধারণৰ পাছৰ সিডলি আর বর্তমান নির্বাচন অনুষ্ঠিত হওয়া সিডলি পার্থক্য আছে। বর্তমান সিডলি সমষ্টিত UPPL BPF দুইটা দিকৰ পৰা চালে BPFও সুবিধাজনকত আছে, UPPLও সুবিধাজনকত আছে। কারণ বর্তমান সিডলি সমষ্টির 40টা ভোট কেন্দ্র কোকরাঝাৰ জিলাত পড়ি আছে, তাৰমানে পুৰণা সিডলি সমষ্টিত। এই সিডলি সমষ্টিত BPFৰ যি পৰম্পৰাগত ভেটি আছিলে সেই পৰম্পৰাগত ভেটিত খহনীয়াৰ সৃষ্টি হোৱাৰ অন্যতম প্ৰধান কাৰণ আছিল চন্দন ব্ৰহ্মৰ ব্যক্তিগত এণ্টি ইনকাম্বেন্সি। চন্দন ব্ৰহ্মৰ ব্যক্তিগত অজনপ্ৰিয়তাই BPFত তাত বিপৰ্যয়ৰ মুখামুখি কৰাইছিলে। তাৰ পৰিত্ৰাণ পাবৰ বাবে হাগ্ৰামা মহিলাৰ নেতৃত্বত সিডলি সমষ্টিত সাংগঠনিক তৎপরতা বৃদ্ধি করে। আর সিডলি সমষ্টিত অবরু ভোটার হাগ্রামা মহিলারিয়ে আশা করে যে পুনের BPFএ লাভ করব। কারণ অবরু ভোটার সিডলি সমষ্টিত যি আছে, যাবার তাত থাকা কলিতা আর কোচ ভোট যদিও UPPLএ লাভ করেছিল এইবার, কারণ BJPয়ে অবরু ভোটারক দিয়া প্রতিশ্রুতি রক্ষা করব নার কারণে অবরু ভোটারর আকো BPFর ওসর যাব বলে BPF নেতৃত্বে আশা করেছে। কারণ BPFর 17 বছরীয়া শাসনত অবরু সকলে নিরাপত্তা অনুভব করে। আর তার লগতে সিডলি সমষ্টিত যথেষ্ট সংখ্যক ধর্মীয় সংখ্যালঘু ভোট আছে। ধর্মীয় সংখ্যালঘুর মাজত হাগ্রামা মহিলার জনপ্রিয়তা আছে আর সেই ভোটও BPFএ লাভ করব বলে আশা করে আছে। UPPLএ স্পষ্ট ধারণা UPPLএ বড় ভোট লাভ করব, অবরু ভোট লাভ করব, কারণ গণ পরিষদ আর BJPর ফালৰ পৰা তেওঁলোকে অবৰুৰ ভোট লাভ কৰিব। তেওঁলোকে ধৰ্মীয় সংখ্যালঘুৰ ভোট আশা কৰা নাই। BPF হাগ্রামা মহিলাৰী BPFৰ শুদ্ধ বসুমতাৰী হিচাপ হৈছে যে তেওঁলোকে বড়ো ভোট লাভ কৰিব, অবৰু ভোট লাভ কৰিব, ধৰ্মীয় সংখ্যালঘুৰ ভোট লাভ কৰিব। সেই দিশৰ পৰা তেওঁলোকে UPPLত আগবাঢ়িব বুলি ধাৰণা কৰিছে। সিডলি সমষ্টিত UPPL আৰু BPF দুইটাই সমানে জোৰ দিছে, কাৰণ BTRৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সিডলিৰ জয় পৰাজয়ে তেওঁলোকৰ রাজনৈতিক গতিকে নতুন শক্তি দিব বলে দুইটা দল আশাবাদী। আর সেই কারণে UPPLএ এই সিডলি সমষ্টি কোনো পধ্যে হেরুয়াবলে নিবিচারে, BJPও নিবিচারে, কারণ সম্মুখত BTRৰ নির্বাচন আর হাগ্রামা মহিলারীকেও লাগে সিডলি পুনরুদ্ধার করব, কারণ ইয়ার জড়িয়ে BTRৰ নির্বাচনলৈ নতুন শক্তি আহরণ করব পাৰিব। বঙাইগাঁও আর সিডলি লগালগি দুটা ওচরাচুরি দুটা সমষ্টি, এই দুটা সমষ্টি নির্বাচনী প্রেক্ষাপট আজির দিনটো তেয়া, তারপর নির্দলীয় প্রার্থীর প্রবেশ ঘটিব। নির্দলীয় প্রার্থীয়ে কাক কিমান ক্ষতি করে, বঙাইগাঁও দীপ্তিময়ী চৌধুরী কিমান ক্ষতি করিব বা সহায় করিব, কংগ্রেসের ব্রজেন্দ্রজিৎ সিংহ কিমান ক্ষতি করিব বা সহায় করিব, সিডলিত UPPLৰ নির্মল কুমার ব্রহ্মক কিমান সহায় করিব বা ক্ষতি করিব, বা BPFৰ শুদ্ধ বসুমতারী কিমান সহায় করিব বা ক্ষতি করিব, তার উপর আহিবলগিয়া দিনবর দুইটা সমষ্টি নির্বাচনী গতি লব। কিন্তু আজির দিনটির প্রেক্ষাপট এনেকা, বঙাইগাঁওত গণ পরিষদ শক্তিশালী, সিডলিত BPF UPPLৰ তীব্র প্রতিদ্বন্দ্বিতা হব, UPPLৰ জয়ের আশা দেখিছে আগ্রামা মহিলারিয়ে, 5 বছর পিছত সমষ্টিটো পুনের ঘুরাই অনার আশা দেখিছে। এয়াই হয়েছে সিডলি আর বঙাইগাঁও সমষ্টির আজির দিনের নির্বাচনী প্রেক্ষাপট। ধন্যবাদ।